হরি ও ম্যাডাম কি ভাবি আছে আপোনাৰ কথা এটাকে ভাবি আছিল মোৰ কথা কি উকিল বাৰু পাই যাব কিন্তু প্ৰায়বোৰ উকিলে বিয়া বাৰু পতা বিয়া নপতা উকিল বিচাৰিলে পোৱা যাব বিয়া নপতা উকিলকো কিয় কিয় আপুনি বিয়া হবলৈ উকিল বিচাৰ নাই জানো তাত মূৰ্খ জীৱনটোত আপুনি কি কৰিলেহে খাই বৈয়েতো কটাই দিলে কিবা এটা এটা ভাল কাম কৰিলে জানো গোলমাল আজিৰ খণ্ডটি উপভোগ কৰক নিশা 10 বজাত